Hi guys, আজি আমাৰ ছোৱালীজনী ডাঙৰ ছোৱালীজনী বাৰ্থডে হেপী বাৰ্থডে টু ইউ হাই বেবি কোৱা চাওঁ হেপী বাৰ্থডে টু ইউ তাইৰ আজি জন্মদিন চ' আমি গোটেইকেইটা ওলাইছোঁ যাবৰ কাৰণে ফুৰিব এতিয়া ঘৰত কেক কাটিম তাৰপিছত আমি গোটেইকেইজন ফুৰিব যাম আৰু ইপিনে ৰখি আছে দুজনমান মুখ চুখ ঢাকি পেলাই হয়নে মাইনা মুখ চুখ ঢাকি আছা নেকি ক'ত যাবা বাৰ্থডে আৰু ব্লগ এটা বনাম সৰুকৈ আপোনালোকে চাই থাকিব ব্লগটো কেনেকুৱা লাগে যদি ভাল লাগে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল বাৰ্থডে গাৰ্ল পিনে আহিখিনি মাইনা পিন্ধাচোন আমাৰ বাৰ্থডে কাৰ্ডটো হয় বাবু এনেকৈ মাৰাচোন বেবী চোৱা বেবী অঁ পাপা চোৱা বেবী চোৱা কাৰ বাৰ্থডে মাৰ হেপী বাৰ্থডে টু ইউ দিয়াচোন এইটো ধৰা বেক কেমেৰাৰে মাৰা চোৱা আমাৰ বাৰ্থডে কোৱা হেপী বাৰ্থডে মাক কোৱা হেপী বাৰ্থডে চুম দিয়া মাক চুম দিয়া মোক এটা দিয়া তুমি দিয়া হেপী বাৰ্থডে টু ইউ হেপী বাৰ্থডে টু ইউ ছোৱালীৰ বাৰ্থডে চ' ভাবিলোঁ ঘৰতে কেকটো কাটি পেলাই আমি বাহিৰত খাবলৈ গোটেইকেইটা একেলগে যাম চ' ঘৰতে কেকটো কাটিবৰ কাৰণে আমি ঘৰতে কেকটো আনিলোঁ আৰু ইয়াতে কাটি পেলাই আমি গোটেইকেইজন ওলাই যাম বুলি ভাবিলোঁ এটা জেগাত যাই পেলাই ভালকৈ খাম বুলি আমি সকলোৱে ৰেডি হ'লোঁ ফেমিলিটো আৰু এতিয়া কেকটো কাটি লওঁ তাৰপিছত আমি যাম সোণাপুৰৰ পিনে আপোনালোকে চাই থাকিব ভ্লগ বাবু ফেনটো অলপমান বন্ধ কৰি দিয়ক বাবু ফটো এনেকৈ মাৰি থাকিবা খালি ফটো মাৰি থাকিম ভিডিঅ' নালাগে ভিডিঅ' এটা মাৰা ভিডিঅ' হৈ এতে হৈ আছো নালাগে ভিডিঅ' ফটোটো এনেকৈ কিট কৰি দিলে বহুত কেইটা পজত উঠি যায় খালি টিপি থাকি কিবা আপৰাঞ্চি আমি ইফালে আহা এতিয়া ভাই জমাই দে Happy birthday to you. Happy birthday to you. Happy birthday, Jalina. Happy birthday to you. Mana thaka. Ajibat kurang sesam. Ayah. Apa video ni? Dia kek dia mau lawan. Dia tu khuai desa. Itu khuai dulu. তোরে বার্থডে আগে তো খাবো লাগে দে মারা বাবু মারা এফলা আহা ইফালে মা কি গরম এফলা বাবা ধনি গরু রে কান ফাটি গেছে গরম বাবু মারা ও বেটি কই দিছ না তুই বেটি গেলো বাপরে মারি দিয়া গাইজ বাৰ্থডে কেক কাটিলে এতিয়া আমি যাম ন ক'ত যাব এতিয়া কেক খালে নে নাই গৰমত ঘামি গৈছোঁ কেক চেক খালোঁ এতিয়া যাম আৰু বাহিৰত ওলাবৰ কাৰণে বাৰ্থডে গাল এইপিনে চা বাৰ্থডে গাল বাবুক খুৱাই দে মোক খুৱাই দিয়া নাই দে খুৱাই দে চাউল ৰিজুক খুৱাই দিলি Baby, তুমি কোৱা এইটো ধৰে পিছত খাবি কোন কেক দিছিন এইটো পিছত খাইছোন ৰ পাপা এইটো পিছত খাই মাইনাৰ এইটো পিছত খালি দে এইটো না কাটলি এবাৰ কাটি দে তুমি সব কাটি মাৰলে দিজু খালি কেক বলে কি গাইস এইটো এতিয়া যাব বাৰ্থডে খাবৰ কাৰণে আমি গৈ আছো তাৰ পিছত সিহঁতে যাব বাই বাই Bye, Francie. Bye. আমি গৈ আছোঁ দেই এতিয়া সেইটো পিছে আমি যাম আজি বাহিৰত অলপ খাই আহোঁগৈ গোটেই ফেমিলিটো যাই পেলাই এতিয়া আমি যাম আমাৰ পৰিয়ালটো ৰিজু চা ফুৰিব যাওঁ মিষ্টাৰ আমাৰ আহি আছে আমাৰ মিষ্টাৰ একদম মুডিজি হৈ আছে মুডি চাওঁ আপোনাৰ এবাৰ আমাৰ মুডিজিক দেখিছে মুডি হৈ আহিছে মুডি ক'ত যায় এইফালে এইপিনে চা যা
ৰেষ্টুৰেণ্ট নে কি ৰিজৰ্টত গৈ আছোঁ সেইটো নামটো মোৰ মুখতে নাহে কি ৱাৰিছা ষ্টেট নামটো হৈছে ৱাৰিছা ষ্টেট মানে মোৰ মুখত ভালকৈ নাহে চ' মোৰ ল'ৰা ছোৱালীকেইটাই কৈছে তাতে যাম চ' আমি তাতে আহিছোঁ এতিয়া সোণাপুৰৰ পিনে চাওঁ কেনেকুৱা লাগে এটা ব্লগ বনাওঁ সৰুকৈ যদি ভাল লাগে চাই পেলাই আপোনাক সেইটো লাইক আৰু কমেণ্ট কৰিব মই আছোঁ এতিয়া ব্লগটো চাবলৈ নাপাহৰিব আমি আছোঁ ৰিজু আছে ৰিজু বহি আছে তাৰপিছত আৰু আগত গাড়ী চলাই আছে আৰু এখন গাড়ীত আগত গৈছে বাৰ্থডে গাৰ্লজনী আৰু আমি এতিয়া পিছত গৈ আছোঁ তো ব'লক এতিয়া আমি ৰিজৰ্টত কি কৰোঁ অলপ দেখাম আমি পাই গ'লোঁ এতিয়া ৱাৰিছা ষ্টেট এখন ৰিজৰ্ট নতুনকৈ আহিছোঁ বাৰু কেনেকুৱা লাগে মানুহ বহুত আছে নেকি ৱাও ধুনীয়া দেই একদম প্লেচটো হ'লে মজা লাগিছে ৱাও চ' চুইট আমাৰ অসমত যে গুৱাহাটীত এনেকুৱা এটা ধুনীয়া জেগা বনাইছে সঁচাকৈ আপোনালোকে আহিবচোন ৱাৰিছা ষ্টেট জম্মু নামটো হৈছে জম্মু কি গৰম একদম বহুত ধুনীয়া লাগিছে জেগাটো কিন্তু গৰম বহুত ধুনীয়া প্লেচটো ভালেই লাগিছে পাহাৰৰ ওচৰত আকাশখন চানা ওচৰতে লাগে পাহাৰ একদম এতিয়া বলক ক'ত খেতে আমাৰ পাৰ্টিকেইটা কয় বেবী হাই বেবী বেবী এপিনে চোৱা বেবী চোৱা Oh, swimming! Wow, swimming! Baby, এটা swimming-ত যাব. Baby, swimming যাবা? Baby, swimming-ত যাব. Baby, চোৱা এপিনে চোৱা. বল কি ধুনীয়া একদম সুইমিং কৰি আছে সৰু সুইমিংটো ন বেবিক দি দে নেকি এতে মাইনা সব সানডে আজি একদম বেবি বিলাখনক লৈ আহিছে পুৰা ফ্যামিলি বেবি मम्मी डैडी सब आया है पूरा फुल हाउसफुल এইবিলাক গাড়ী চা না কেনেকৈ চলে সৰু চলি নে ডাঙৰ এইবিলাক ভালেই লাগিছে কিন্তু গৰম নজাৰাটো আচ্ছা है ना नज़ारा बहुत अच्छा है हाउसफुल এইটো নহয় না ওপৰত যাম এতিয়া আমি তলত একদম জেগা নাই এতিয়া আমি ওপৰ পালোঁ আহি পেলাই ওপৰত পুৰা জেগা এভেইলেবল কিন্তু ওপৰত এচি নাই বোলে ভালেই লাগিছে ইয়াত আনে ৰিজৰ্টত মানুহ আছে যে বহিব জেগা নাই চ' ভাবিলোঁ ইয়াতে অলপমান ফটো চটো উঠি আমি বেলেগত যাওঁ মানে বহিব জেগা নাই আৰু গৰম আপোনালোকে গ'লে ছানডে কেতিয়াও নাযাব নহ'লে আপোনালোকেও আমাৰ দৰে ঘূৰি আহিব লাগিব আমি তাতে ফটো উঠিলোঁ অলপ লোকেশ্যনটো চালোঁ আৰু চাই তাৰ পৰা আমি গুচি আহিম বুলি ভাবিলোঁ কিয়নো তাতে বহিব ঠাই নাই আৰু তাতে বহুতেই গৰম ইমান গৰমত কেনেকৈ চলাইছে গাড়ী ন বাবু ইমান গৰমত গাড়ী চলাইছে চানা
গোটেই মানুহ বহিব জেগা নাই, বহুত গৰম। তাৰ পৰা আমি ফটো উঠি আৰু মানে লোকেশ্যনটো চালোঁ, বহুতেই ভাল লাগিল। এতিয়া আমি গৈ আছোঁ আৰিয়ন উৎসলৈ আৰু তাতে ভাবিলোঁ তাতে খাম আৰু কিবা এটা, মানে বাৰ্থডেটো তাতে মানাম। কি হয় চাওঁ তালৈ গৈ পেলাই বাৰু, আপোনালোকে দেখা পাব তাতে কি হয়। গাইজ কি ক'ব, মানে বাৰ্থডে পাৰ্টি খাব আহিছিলোঁ, কিন্তু ৰিজৰ্টবিলাক গোটেই ভৰ্তি, মানে জেগাই নাই ক'তো। এইবাৰ আৰিয়ন উৎসত আহিছোঁ, ইয়াতো একদম ভৰ্তি, মানে ক'তো এনেকুৱা জেগা নাই যে মানে মানুহ নাই, চবতে মানুহ ভৰ্তি। আৰু আমি এতিয়ালৈ বৰ্তমান খাব পোৱাই নাই, এতিয়াও আমি জেগাৰ কাটি ৰখি আছোঁ। ৱাও ৱাও বেবি, বেবি চা মুখখন, ভাল লাগিছে নে? হৈ গ'ল তাই, তাৰমানে হৈ গ'ল নে? কি না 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 পৰিবা। গাইজ আৰিয়ন উদত আমি খাবৰ কাৰণে আহিছোঁ, জেগাই নাই। চ' মানুহবিলাকনে বহি বহি আছে, জেগাই পোৱা নাই। আপোনালোকে নাহিব চানডে, তাতকৈ ঘৰতে খোৱা ভাল। ইমান মানুহ ৰখি আছে নহয়, আমি মানে খাবই পোৱা নাই, আৰু বহুত মানুহ ৰখি আছে। আপোনালোকে আহিলে বেলেগ বাৰত আহিব, চানডে নাহিব, চানডে হাউচফুল। মানুহবিলাকৰ এতিয়া খালী হোৱা নাই। ল'ৰা ছোৱালীবিলাক খেলি আছে খালী। আৰু এনেই কিন্তু পৰিৱেশটো বহুতেই ধুনীয়া, প্লেচটো বহুতেই ধুনীয়া, কিন্তু জেগা কম আছে তেওঁলোকৰ, মানে খোৱা জেগাটো কম। বেবি 4:30 বাজি গ'ল, এতিয়া আমি খাব পোৱা নাই, এতিয়াও খাবই পোৱা নাই। গোটেই মানুহবিলাক বহি আছে, ভোকত ইমান ভোক লাগিছে নহয়। বাৰ্থডে গাল, বাৰ্থডে গাল, বাৰ্থডে গালটো বাৰ্থডে গাল খালি নে কিবা? খালি ৰিজু খালি, গোটেইকেইটাৰে ভোক লাগিছে একদম অভাৰ। উৎসত গৈ পালেও আমি ভাল নাপালোঁ, মানে খোৱা লোৱাখিনি ভাল নাপালোঁ, মানে বহুত দেৰিকৈ আমাক দিছে। 2 ঘণ্টা 2.5 ঘণ্টাৰ পিছতহে আমাক অৰ্ডাৰটো দিছে, মানে খাবলৈ দিছে। সেইকাৰণে এনেই বাকী বহুত ধুনীয়া প্লেচটো আৰিয়ন উৎসৰ, কিন্তু চানডে আপোনালোকে কেতিয়াও নাযাব। আৰু তাৰ ছাৰ্ভিচটো আমি একেবাৰে ভাল নাপালোঁ সেইদিনাখন, মানে বহুতেই খং উঠিছিল, ইমান ভোক লাগিছে। আমাৰ লাঞ্চ টাইমটো আমি খাইছোঁ 5:30, মানে 5:30 বাজু বাজু হৈ গৈছে, সেনেকুৱা টাইমত আমাক দিছে। চ' এইখিনি কথা অকণমান তেওঁলোকেও জানিব লাগে ন, অৰ্ডাৰ ৰাখিবই নালাগে যদি অৰ্ডাৰ দিব নোৱাৰে। আমাৰ অৰ্ডাৰো ৰাখি দিছে, কিন্তু আমাক টাইমত খাবৰ কাৰণে তেওঁলোকে দিব পৰা নাই। চ' বাকীখিনি প্লেচটো বহুতেই ধুনীয়া, কিন্তু আপোনালোকে চানডে কেতিয়াও নাযাব। আৰিয়ন উৎসত গৈ পেলাই আমাৰ সেইদিনা বহুতেই খং উঠিছিল। খং এইকাৰণেই উঠিছিল, ইমান ধুনীয়াকৈ এটা ফেমিলি গৈছোঁ, আমাৰ দৰে বহুতো ফেমিলি এনেকৈ ৰখি আছে, কিমান ভোক লাগিছে। আৰু তাতে বাৰ্থডে আছিল আমাৰ, সেই দিনটো আমি এটা ভাল দিন বুলি আমি বাহিৰত ওলাই যাওঁ। চ' একেলগে এসাঁজ খাবলৈ গৈছিলোঁ, কিন্তু এনেকুৱাকৈ যে ৰখি থাকি পেলাই এনেকৈ মানে আমি ৰখি থাকিব লগা হ'ব আমি ভবা নাছিলোঁ। চ' যি নহওক, বাৰ্থডে বুলি এইখিনি মাফ কৰিলোঁ বাৰু, একো নাই। আপোনালোকে কেতিয়াবা গ'লে কিন্তু চানডে কেতিয়াও নাযাব। আৰু তেওঁলোকেও এইটো জনা উচিত, অৰ্ডাৰ ৰাখিব নালাগে, যদি টাইমত দিব নোৱাৰে তেওঁলোকে অৰ্ডাৰটো ৰাখিব নালাগিছিল। এইটো যদি ভাল লাগিছে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল। আজিলৈ আহোঁ, বাই বাই। হাই প্ৰাঞ্চি, চোৱা প্ৰাঞ্চি, সাঁতোৰাচোন সাঁতোৰা।